কিৰাণ শংকৰ মাধৱ অভিশ্বৰ গুৰু নাহি দুইটপৰ দোহান নামক কীৰ্তন কোৰিয়া গীত কৃত হ শ্ৰীমন্ত শংকৰ হৰি ভক্তৰ জানাজে ন কল্প তৰূ প্ৰজন্মৰ সেৱাৰ স্থলী বা বান্ধৱ প্ৰভু সমস্তই মাতৃবৃন্দ আজি আমাৰ আলোচনাৰ বিষয়বস্তুভাগ হ'ল ভাগৱত গ্ৰন্থৰ তৃতীয় স্পন্ধক অনাদি পাতন সৃষ্টি বিষয়ক মহামণি শোকগুৰুৰ শ্ৰীচৰণত পৰীক্ষিত যায় টনিপাট পূৰ্বক সেৱা ধৰি এই কথাসমূহ জানিব বিচাৰিছিল যে সেই মণিবৰ ভগৱান কৃষ্ণইনো এই বিনন্দীয়া সংসাৰখন কেনেকৈ নিৰ্মাণ কৰে আৰু ভগৱান কৃষ্ণই এই শক্তিৰে কেনেধৰণে পালন কৰে আৰু কেনেকৈ সংসাৰ কৰে ইয়াৰ পিছত জানিব বিচাৰিলে যে সেই গুৰুদেৱ এই সহাগৰা বসুমতী কোনে ধৰি ৰাখিছে আৰু কি কাৰণেনো তললৈ বহি নাযায় মহামণি শোকগুৰুৰ শ্ৰীচৰণত সেৱা ধৰি পলিখিত ৰজাই অৱগত কৰা কৃষ্ণভাগৰ পৰিপ্ৰেক্ষিতত মহামণি শোকগুৰুৱে পলিখিত ৰজাক ধন্যবাদ আৰু প্ৰশংসা আগবঢ়াইছে বুলি সেই পুৰীক্ষিতোমৰাহেন যিজনাই ভগৱান কৃষ্ণক মাতৃ গৰ্ভতেই দৰ্শন পোৱা হৈছিল তোমৰা যিজনা নেকি একান্ত ঈশ্বৰৰ সেৱক মহাভাগৱত মহাভকত তোমৰাই জানিব বিচৰা এই প্ৰশ্নসমূহ ইয়াৰ উত্তৰ কোম নিজে জনা হৈছে তথাপিতো তুমি সুধিছা আৰু সুধিবাই কিয়নো ভগৱন্তৰ গুঞ্জ যিমানেই শুনি থকা যায় সিমানেই শুনিবলৈকে মন গৈ থাকে গতিকে এনেহেন ভগৱন্তৰ মধুময় নামামৃত তুমি জানিবৰ কাৰণে শুনিবৰ কাৰণে তোমাৰ পুনৰ পুনৰ আগ্ৰহ হ'বই দ্বিতীয় কথা হ'ল তোমাৰ এই প্ৰশ্নভাগে জগতৰে কল্যাণ সাধন কৰিব গতিকে সেই ৰাজন তুমি একান্ত মনে এক চিতে এক প্ৰাণে শুনিবলৈ হওকচোন ভগৱান কৃষ্ণই যেতিয়া নেকি জগত সংহাৰ কৰি অকলশৰে আছো মই আদি নিৰঞ্জন সৃষ্টি নাহিকে মুকল নকৰে শোভন অকলশৰে থাকি মই কৰোঁ কোনো কাজ হৃদয়ৰ মহামায়া কৰি দন্তবাজ এই বুলি হেনো ভগৱানে কৃষ্ণই যেতিয়া নাহি জল নাহি স্থল নাহিকে আকাশ চন্দ্ৰ সূৰ্য যৌতি কোনো নাছিল কেৱল ভগৱান কৃষ্ণই জগত সংহাৰ কৰি অনন্তকালৰ বাবে যোগনিদ্ৰা চলে যেতিয়া মগ্ন হৈ আছিল ভগৱান কৃষ্ণই নিজেও এই কথাটো কৃপা কৰিলে যে অকলশৰে থাকি মই কৰোঁ কোনো কাজ গতিকে মই অকলে থাকি সিমান ভাল লগা নাই সেইকাৰণে ভগৱন্তই লীলা কৰিবৰে মানসেৰে ভগৱন্তৰ হৃদয়তে থকা মহামায়াক ভগৱন্তই প্ৰকট কৰিলে আৰু মহামায়াৰ যোগেদি মহামায়াৰ স্বাভাৱিকতে তিনিটা গুণ সত ৰজ ম এই মহামায়া প্ৰকৃতিৰ তিনিটা গুণৰ মাধ্যমেদি ৰজগুণত ভগৱান কৃষ্ণই ব্ৰহ্মাৰূপে আৱিৰ্ভাৱ হ'ল সত্তগুণত বিষ্ণুৰূপে মূৰ্তিমন্ত হ'ল আৰু তমগুণত ৰুদ্ৰৰূপে ভগৱান কৃষ্ণই কৃপা কৰিলে এতিয়া ঈশ্বৰাচৰ ব্ৰহ্মাণ্ডৰ পৃথিৱীৰ তলত সপ্তখণ্ড যাক সপ্ততল বুলি কোৱা হয় আৰু পৃথিৱীৰ উপৰিখন অৱস্থাত সপ্তস্বৰ্গ বুলি কোৱা হয় এই সপ্তস্বৰ্গৰ সপ্ততল চৈধ্য ব্ৰহ্মাণ্ড যাক উল্লেখ কৰিছে ভাগৱত গ্ৰন্থই চৈধ্য ব্ৰহ্মাণ্ড ভগৱান কৃষ্ণই নিৰ্মাণ কৰিলে এই ভগৱান কৃষ্ণই ব্ৰহ্মাণ্ডখন কেনেকৈ নিৰ্মাণ কৰে এই সম্পৰ্কে উপনিষদৰ এভাগে মন্ত্ৰত এটি বৰ সুন্দৰ মন্ত্ৰ প্ৰকাশ কৰিছে এইবুলি তাত কি বুলি কৈছে ভগৱান কৃষ্ণই বিনন্দীয়া সংসাৰখন কেনেধৰণে নিৰ্মাণ কৰে কেনেধৰণে সম্বৰণ কৰে এই বিষয়ক তিনিটা বৰ সুন্দৰ উদাহৰণ তাত প্ৰকাশ কৰিছে প্ৰথম উদাহৰণটো দিছে য়েথেৰ নানাভিষ্টিজতে গৃহিণতে ছথা পৃথিৱাম ঔষধয়ম্ভৱতী অহা স্বতঃ চল মানে তথাক্ষৰাত চম্ভৱতী অহ বিশ্বম পূৰ্ণ মানে হ'ল ম কৰা য়থা মানে যেনেকৈ কেথৈৰ উৰ্ণ অৰ্থাৎ যেনেকৈ উৰ্ণ মকৰাই নাভি অৰ্থাৎ মকৰাই নিজৰ নাভিৰ পৰাই মুখমণ্ডলেদি লালাউটি উলিয়াই জাল এখন নিৰ্মাণ কৰে কেনেকৈ মকৰাজনীয়ে মুখ্যমণ্ডলেদি নাভিৰ পৰা লালাউতি উলিয়াই জাল নিৰ্মাণ কৰে কথাটো অকণমান মন কৰিলেই বুজা হয় চাবচোন মকৰাজনীয়ে চাই থাকিব গছজোপাৰ কোনোবা এটা সৰু থানিত মকৰাজনীয়ে নিজৰ নাভিৰ পৰা লালাওটি মুখমণ্ডলদি বেকত কৰি গছৰ ঠানি এটাত লগাই দিয়ে তাত কোনো পটিন গজাল মাৰিব নালাগে আৰু লগাই দিলে মাত্ৰ মকৰাৰ মুখমণ্ডলদি বেকত হোৱা লালাওটি আঠাযুক্ত হৈ পৰে বাইছ বৰ্ষত গতিকে ঠানিটোত লগাই দিয়াৰ লগে লগে বা পাটখিলাত লগাই দিয়াৰ লগে লগে লাগি যায় আৰু এডাল ৰছী ফেটি মানে তৈয়াৰ কৰিলে লগালে আকৌ সিটো ঠানিৰ পৰা আনটো ঠানিলে বেলেগ এডাল ৰছী লগালে পূৱা পশ্চিমাকৈ লগায় উত্তৰা দক্ষিণাকৈ লগায় নৈৰী তীখাণ অগ্নি বায়ু এই আঠটা দিশক লক্ষ্য কৰি বিভিন্ন প্ৰকাৰে মকৰাজনীয়ে নাভিৰ পৰা মুখমণ্ডলৰী লেলাউতি উলিয়াই জাল এখন নিৰ্মাণ কৰে উৰি তাই জালখনৰ এটা চুকত লুকাই চাই থাকে কেনেবাকৈ যদি কীট পতংগ প্ৰক্ৰিয়া উৰি যাওঁতে সেই জালখনত লাগি গ'ল তেতিয়াহ'লে এৰাব নোৱাৰে আৰু লাগিল মাত্ৰ লাগিল যায় এই মকৰাজনী যে জালখনৰ এটা চুকত লুকাই চাই আছিল তাই দেখিব যেতিয়া যে অ কীট পতংগ প্ৰক্ৰিয়াটো লাগিল তাই তৎক্ষণাত জালখনৰ ওপৰে দৌৰি আহিব দৌৰি আহি সেই কীটন পতংগটোক ধৰি খায় এইদৰে আকৌ লুকাই চাই থাকে আকৌ কোনোবা কীট পতংগ লাগিলেই ধৰি খায় যেতিয়া দেখিব তাই যে মকৰা কীট পতংগ জীয়া পখিলে এইবোৰ বৰ টেঙৰ হ'ল ইহঁতি ইফালে নহা হ'ল আৰু এই জালখন আকৌ বেলেগ এঠাইত যে পাতিবগৈ লাগিব সেইকাৰণে মানুহে যিদৰে জলাশয় পানীত ফাঁচি জাল এখন পাতে মাছ নলগা যেন দেখিলে তাৰ পৰা যিদৰে উঠাই লৈ যায় ঠিক এতিয়া মকৰাজনীয়ে কি কৰে চিজতে মানে মুখমণ্ডলদি স্বজন কৰিলে আমত নোহোৱাৰ কাৰণে গৃহীনতে এতিয়া সম্বৰণ কৰা কামটো মকৰজনীয়ে যি মুখে জালখন নিৰ্মাণ কৰিছিল সেইমুখে জালখন সম্বৰণ কৰি পৰে কৰি পেলাই এতিয়া এটা কথা মন কৰিবলগা আছে কি মকৰজনীয়ে নিৰ্মাণ কৰা জালখনত জীয়া পখিলা কীট পতংগ যিয়েই নেলাগ লাগিলে লাগি ধৰে কিন্তু মকৰা যদি ইমানবিলাক ঠেং তাই হ'লে গোটেই জাল চমকা জালখনত বগাই ফুৰে তাই হ'লে ক'ত নেলাগে ঠিক তেনেধৰণে ভগৱান কৃষ্ণই প্ৰকৃতিৰ যোগেদি প্ৰকৃতিৰ তিনি গুণগত মায়াৰ দ্বাৰাই নিৰ্মাণ কৰা এই ব্ৰহ্মাণ্ডখনত আপুনি আমি সমস্তজন প্ৰাণী মায়াতেই আমি বন্দী হৈ লাগি লাগি ধৰোঁ কিন্তু ভগৱন্তই তেওঁ নিৰ্মাণ কৰা এই মায়াৰ সংসাৰখনত তেওঁ ক'ত নালাগে সেইকাৰণে এতিয়া মকৰজনীয়ে যিদৰে নিজৰ মুখেৰেদি জালখন বনাই সিজতে স্বজন কৰে গৃহণতে সম্বৰণ কৰে ঠিক তেনেধৰণে হেনো ভগৱান কৃষ্ণইও বিৰাট ব্ৰহ্ময়ো এই ব্ৰহ্মাণ্ডখন নিৰ্মাণ কৰে মকৰজনী নিৰ্মাণ কৰাৰ দৰে আৰু যথাসময়লৈকে ভগৱান কৃষ্ণই বিষ্ণুৰূপে পালন কৰি থাকে যথা সময়ত ৰুদ্ৰৰূপে এই ব্ৰহ্মাণ্ডখন সম্বৰণ কৰা কামটো সমাপন কৰে নম্বৰ এক দুই নম্বৰত ক'লে কি যথা পৃথিৱাম ঔষধেয় সম্ভৱতী অহা য়থা পৃথিৱাম যিদৰে পৃথিৱীমণ্ডলত কোনোদিনে কেতিয়াও বৈদ্যসকলে বনস্পতি উদ্ভিদবিলাক গজগ বুলি গুটি ছটিয়াব লগা হোৱা নাই আপোনা আপুনি গজিছে ক'ত গজিছে পৃথিৱীৰ ওপৰত কেলে গজিছে সেই উদ্ভিদবিলাক পৃথিৱীখন আছে কাৰণে যিদৰে বনস্পতি গছ বন তিন্তৰু এইবিলাক আপোনাৰ আপুনি গজি উঠিছে ঠিক তেনেধৰণে এই বিৰাট ব্ৰহ্মাণ্ডখন বেকত হৈছে ঠিকে ঠাকে চলি থাকিব পাৰিছে এইকাৰণে ব্যক্ত ব্ৰহ্মাণ্ডৰ আধাৰত অব্যক্ত ব্ৰহ্ম নিহিত হৈ আছে কাৰণে সেই ব্ৰহ্মতে ব্যক্ত ব্ৰহ্মাণ্ডখন আমি চৈতন্য ৰূপত দেখা পাবলৈ সম্ভৱ হৈছে বা দেখা পাইছোঁ তিনি নম্বৰত আৰু এটা উদাহৰণ ক'লে কথা শত পুৰুষাতো মানি লোম মানে নোম কেশ মানে চুলি যেনেকৈ আমাৰ মূৰত আমি চুলি গজক বুলি কেতিয়াও আমি সাৰ প্ৰসাধন আমি সানিব লগা হোৱা নাই নোম গজক বুলি শৰীৰত কেতিয়াও আমি কিবা মেডিচাইন লগাবলগীয়া হোৱা নাই শৰীৰত আপোনা আপুনি নোম আৰু চুলি গজেই কেলৈ গজিছে দেহ এটা আছে সেই দেহটো চৈতন্য হৈ থাকিব পাৰিছে কাৰণে যেতিয়ালৈকে আমাৰ শৰীৰবিলাক চৈতন্য হৈ থাকিব আমাৰ এই জলপথ দেহত যেতিয়ালৈকে চৈতন্য জীৱাত্মা নিহিত হৈ থাকিব তেতিয়ালৈকে এই দেহবিলাকত যেনেকৈ পৃথিৱীখন আছে কাৰণে উদ্ভিদবিলাক গজিছে ঠিক তেনেধৰণে এই আমাৰ দেহ থকালৈকে কেশ আৰু নমবিলাক আপোনা আপুনি গজি থাকিবই দেহ জীয়াই থকালৈকে কিন্তু যিদাৰ দেহ যিদিনা দেহৰ পৰা আত্মা ওলাই গুচি যাব সেইদিনা আকৌ আপুনি নখ কাটক চুলি কাটক দাঢ়ি সুৰক আকৌ গজি নুঠে আৰু যেতিয়ালৈকে আপোনাৰ মোৰ শৰীৰত সেই চৈতন্য শক্তি থাকিব তেতিয়ালৈকে আপুনি আজি চুলি কাটি দিয়ক দহ দিনৰ পিছত চুলি বাঢ়িবই আজি দাঢ়ি সুৰক পৰহিলৈ আকৌ দাঢ়ি কাটিব লাগিবই আজি নখ কাটক এসপ্তাহৰ পিছত নখ কাটিব লাগিবই আদি আদি গতিকে যিদৰে এটা দেহ আছে কাৰণে দেহ কেশ আৰু নোমবিলাক আপোনা আপুনি গজে ঠিক তেনেধৰণে এই ব্যক্ত ব্ৰহ্মাণ্ডখনো অব্যক্ত ব্ৰহ্মতেই ব্যাপক্ত হৈ আছে নিহিত হৈ আছে কাৰণে অব্যক্ত ব্ৰহ্মৰ কৃপাতে ব্যক্ত ব্ৰহ্মাণ্ডখন সম্ভৱ হৈছে কৃষ্ণ